हेलो फ्रेंड आशा करी सकले भले सा सो फ्रेंड आपनकर बाबे अति सुखबर क्यों आहिगल आपनकर एडमिट कार्ड आरु आपनकर 3 जनवरी परा आपनकर आरंभ हब सो आपनके केतेर पर एडमिट कार्ड डाउनलोड करिबो पारिबो सो आज एटो भिडियोत आपनकर सकलो डिटेल्स जनाय दिम सो गतिके भिडियोटि स्किप नकरा कय सम्पूर्ण सक सो ब्लक एतमे आरंभ कर बंधु सकल अहोमर कोन जिल्लात प्रथमे इंटरव्यू हब বা আপোনালোকৰ কোন জিলাত আৰম্ভ হ'ব চ' এক্সাম চেণ্টাৰ ক'ত আছে চ' সকলো ডিটেইলছ আজি এইটো ভিডিঅ'ত জনাই দিম বন্ধুসকল আপোনালোকে চাওক এক্সাম চেণ্টাৰ চ' এক্সাম চেণ্টাৰ অসমৰ কোন ঠাইত আছে চ' আমি আপোনালোকক কৈ দিছোঁ চাওক লখিমপুৰ ধেমাজি ডিব্ৰুগড় শিৱসাগৰ যোৰহাট নগাঁও মৰিগাঁও শোণিতপুৰ দৰং কামৰূপ মেট্ৰ' কামৰূপ ৰয়েল চ' বন্ধুসকল আপোনালোকৰ এইকেইটা হৈছে এক্সাম চেণ্টাৰ सो बंधु एगारटा सेंटर आमार अखमत दि दिले सो एई सेंटर खनत केतेर पर आपनकर माने एग्जाम आरंभ हबो सो आमी आपनकक देखुवा दिसु केते पर आपनकर आरंभ हबो सो सब आपनकर मॉर्निंग शिफ्ट हबो आपनकर ड्रेसर स्टोर कीपर फील्ड एडिशन वर्कर फील्ड वर्कर माने सोशल वर्कर आरो आपनकर टोटल कैंडिडेट अप्लाई करिसे बंधु পঁচাত্তর হাজার 728 জন ক্যান্ডিডেট এপ্লাই করেছে আর এই সকলের এডমিট কার্ড আহি গল সো কেতেপরা আপনাদের এডমিট কার্ড ডাউনলোড করব কই দিছি মই তারপর বন্ধু সকল আপনাদের আফটারন সো আফটারন আপনাদের হব হেলথ এডুকেশন জুনিয়র অ্যাসিস্ট্যান্ট এলডিএ স্টেনিক্যাল ক্লার্ক কম্পিউটার স্টেন টাইপ সো আপনাদের ইয়াতে এপ্লাই করেছে ক্যান্ডিডেট 72,827 জন সো বন্ধু সকল আপোনালোকে কেতের পৰা এডমিট কার্ড ডাউনলোড কৰিব পাৰিব সো মই কৈ দিছো এনে ধৰণৰ ভিডিঅ' পাবলৈ হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰক আৰু কাখত থকা বেলটো বজাই দিয়ক অল বাটনত ক্লিক কৰক যেতিয়া মই নতুন কৈ ভিডিঅ' আপডেট দিম তেতিয়া লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব বন্ধু সকল আপোনালোকৰ মানে হেলথ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমাৰ এডমিট কার্ডখন মুকলি হৈছে আৰু আপোনালোকে আপোনালোকৰ যিকোনো মোবাইল ক্ৰমৰাজত গৈ আপোনালোকে dss.assam.gov.in আপোনালোকে মাৰি আপোনালোকে চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এখন পেজ খুল খাব আৰু এই এইখিনি পেজ খুল খোৱাৰ লগে আপোনালোকে ইয়াত চাব পাৰিব আপোনালোকৰ লেটেষ্ট চ' লেটেষ্টত অকে মাৰিব মানে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আপোনালোকৰ মানডে ডিচেম্বৰ চ' মানে আজি আহিছে নটিচখন এতিয়াও মানে এডমিট কাৰ্ডখন লিংকটো দিয়া নাই চ' মানে 28 তাৰিখৰ পৰাহে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আৰু এতিয়ালৈকে লিংকটো খোল খাইছে চ' তাৰ পৰা আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব মানে সন্ধিয়া 6টা বজাৰ পৰা আপোনালোকৰ লিংকটো খোল খাব চ' বন্ধুসকল তাৰপিছত আপোনালোকৰ মানে নোটিচটো চ' আপোনালোকে নোটিচটো কেনেকৈ চাব চ' ইয়াত আপোনালোকক ডাউনলোড লিংক আছে চ' নোটিচখন ডাউনলোড কৰিব ইয়াত চাওক এডমিটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নোটিচখন আহি যাব চ' বন্ধুসকল চাওক আহি গৈছে আপোনালোকৰ নোটিচখন ইয়াত চাওক এইখিনি হৈছে আপোনালোকৰ নোটিচ চ' এই নোটিচখন আপোনালোকে মানে PDF ফাইলত ডাউনলোড কৰি আপোনালোকে চাই ল'ব মানে আপোনালোকৰ 28 ডিচেম্বৰত আহিছে আৰু আপোনালোকে 28 ডিচেম্বৰৰ পৰা মানে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব চাওক বন্ধুসকল এইখিনি হৈছে মানে যিখন নোটিচ চ' হেলথ ডিপাৰ্টমেণ্ট ফালৰ পৰা যিখন নোটিচ আহিছে চ' সেই নোটিচখন চ' বন্ধুসকল আপোনালোকে প্ৰথমে মানে কোনটো এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব চ' চাওক ইয়াত দিয়া আছে This is the for general information of all concerned that the common written test for the grade 3 poster. So, apnalok grade 3 poster karone apnalok admit card khon aise aru apnalok dresser, storekeeper, health educator, aru junior assistant, LDA and clerical clerk assistant, advancement or phalo pora apnalok ekhini admit card khon mane aise aru apnalok চাওক ইয়াত 3 জানুৱাৰীৰ পৰা মানে আপোনালোকে 3 জানুৱাৰীৰ পৰা আপোনালোকৰ ইণ্টাৰভিউখন আৰম্ভ হ'ব মানে 3 জানুৱাৰীত আপোনালোকৰ মানে যিখন ৰিটেন টেষ্ট আছে সেই ৰিটেন টেষ্টখন আৰম্ভ হ'ব তাৰপিছত বন্ধুসকল ইয়াত মানে যিখন মানে ছ'চিয়েল ৱেলফেয়াৰৰ কাৰণে ইয়াত দিয়া আছে আপোনালোকৰ এইখন মানে আপোনালোকৰ মৰ্ণিং শ্বিফ্ট হ'ব সেই মৰ্ণিং শ্বিফ্টত আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি আপোনালোকে মৰ্ণিং শ্বিফ্টত মানে একজাম দিব পাৰিব আৰু এই নোটিচখন চালে মোৰ এইটো ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক দিয়া থাকিব তাতে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি ভালদৰে চাই ল'ব চ' বন্ধুসকল আজি ভিডিঅ' ইয়ালৈকে জয় আই অসম